আইনা ভঙা দি মোৰ হিয়াখন ভাঙি গৈছিল সেইদিনা। চাৰিওফালৰ পৰা কলা ডাৱৰে আৱৰি ধৰিছিল। তুমিতো অতি সহজেই কৈ দিলা, আজিৰ পৰা মোক পাহৰি যোৱা। এনেকৈনো কোনোবাই পাহৰিব পাৰেনে? কোৱাৰ আগত জানো এবাৰ ভাবি চাইছিলা, তোমাৰ অবিহনে জীয়াই থাকিম কেনেকৈ? তোমাৰ অবিহনে এই পৃথিৱীখন মোৰ বাবে এখন শুকান মৰুভূমি। এই বিশাল মৰুভূমিত মই জীয়াই থাকিম কেনেকৈ? এইবাৰ নতুন বছৰ বুলি মই অলপো ফূৰ্তি কৰিব পৰা নাই। মাঘ বিহুৰ ভেলাঘৰত যাম বাৰু কেনেকৈ? লগৰবিলাকে সুধিলে কি বুলি কওঁ? এবাৰ কবানে? তুমিতো অতি সহজেই কৈ দিলা, আজিৰ পৰা মোক পাহৰি যোৱা। এনেকৈ কোনোবাই পাহৰিব পাৰেনে? কোৱাৰ আগত জানো এবাৰ ভাবি চাইছিলা, তোমাৰ অবিহনে জীয়াই থাকিম কেনেকৈ? হিয়াখন ভাঙি দিলাও। এতিয়া ভঙা হিয়াখন জোৰা দিয়াৰ চেষ্টা কৰিছো। তোমাৰ লগত পাৰ কৰা সময়বোৰ পাহৰিব চেষ্টা কৰিছো। বৰ কষ্ট জানা, মনৰ পৰা আঁতৰিবই নোখোজে। ভঙা হিয়াখন জোৰা লাগিবও নোখোজে। পেটলৈও এটা ভাত নিব পৰা নাই। আনকি নালাগে ঘৰৰ পদূলিলৈও ওলাই যাব পৰা নাই। আনে সুধিলে কি বুলি ক'ম বাৰু? এবাৰ কবানে? তুমিতো অতি সহজেই কৈ দিলা, তুমি আজিৰ পৰা মোক পাহৰি যোৱা। এনেকৈ কোনোবাই পাহৰিব পাৰেনে? তুমি বাৰু ইমান নিষ্ঠুৰ কেনেকৈ হ'ব পাৰিলা? তোমাৰো জানো এখন হৃদয় নাছিল? মোক এবাৰো কিয় নুসুধিলা যে তোমাৰ মিঠা হাঁহিত মই কিয় ভুল যাওঁ? কিয় পগলাৰ দৰে ঘূৰি ফুৰো মই তোমাৰ পিছে পিছে? এবাৰো নাভাবিলা? আগতে মই জানিছিলো যে প্ৰেমে অন্তৰত কষ্ট দিয়ে। মই সেইদিনা চিৰন্তন সত্যক অসত্য প্ৰমাণ কৰিব গৈছিলো। তুমি প্ৰমাণ কৰি দেখুৱালা। তোমাক ধন্যবাদ। তুমি জিকিলা, মই হাৰিলো। তুমিতো অতি সহজেই কৈ দিলা, আজিৰ পৰা মোক পাহৰি যোৱা।